নমস্কাৰ, শুভ সন্ধিয়া। আজি বৰ্তমান উপস্থিত হৈছোহি নাহৰকটীয়া সমীপৰ কোঁৱৰীগাঁৱৰ এটি বাসগৃহত। এই আৱাসটো হৈছে APLৰ মেকানিকেল ডিপাৰ্টমেণ্টৰ কৰ্মচাৰী শ্ৰীযুত শৈলেন গগৈদেৱৰ। আজি আমি উপস্থিত হোৱাৰ এটি বিশেষ উদ্দেশ্য আছে। তেখেতৰ শ্ৰদ্ধাৰ পিতৃ শ্ৰীযুত ফণীন্দ্ৰ গগৈদেৱৰ আজি শুভ জন্মদিন। তেখেতে 1928 চনৰ 7 মাৰ্চৰ আজিৰ দিনটোতে জন্মগ্ৰহণ কৰিছিল। তেখেতৰ 95 বছৰ বয়স আজি পূৰ্ণ হৈছে। সেয়েহে তেখেতৰ পৰিয়ালৰ সমূহ সদস্য একত্ৰিত হৈ তেখেতৰ এই জন্মদিনটো চিৰস্মৰণীয় কৰাৰ মানসে এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে। এই ভিডিঅ'টোত কেনেধৰণে উলহ মালহেৰে জন্মদিন উদযাপন কৰা হ'ল তাকে দৰ্শাব বিচাৰিছোঁ। শৈলেন গগৈদেৱৰ চাৰিগৰাকী ভগ্নীও আহি উপস্থিত হৈছেহি। তেখেত হৈছে পৰিয়ালটোৰ একমাত্ৰ পুত্ৰ সন্তান। বাকী ইষ্ট কুটুম্বও বিৰাজমান দেখিবলৈ পোৱা গৈছে এই শুভ জন্মদিনৰ এই শুভ মুহূৰ্তত। আহক তেতিয়াহ'লে ভিডিঅ'টো পৰৱৰ্তী অংশলৈ যাওঁ। সুন্দৰ ডেক'ৰেশ্যন আৰু আলোকসজ্জা দেখিবলৈ পোৱা গৈছে। কেক কেক কয় রে চামচ কেক আমার খুব
বর্তমান মই উপস্থিত আছো কোই গাঁও ফুনিধৰ গগৈ দেৱৰ ঘৰত তেখেত তো আজি 95 বছৰীয়া শুভ জন্মদিন তেখেতৰ পৰা মই আজি জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেখেতক আৰু তেখেতৰ পৰা আজি মানে মই জানিব বিচাৰিছোঁ যে তেখেতে মানে এতিয়া কেনেকুৱা অনুভৱ হৈছে আজি 95 বছৰ ভৰি দি বৰ্তা আপোনাৰ এতিয়া অনুভৱটো জনাব কেনেকুৱা হ'ল আপোনাৰ মানে অনুভৱটো বৰ্তা আপোনাৰ অনুভৱটো জনাব আজি 95 বছৰ ভৰি দি আপোনাৰ কেনেকুৱা অনুভৱ হৈছে 95 হোৱাৰ কাৰণে আপোনাৰ কেনেকুৱা লাগিছে সুধিছে ৰাইজৰ সহযোগত আজি খুব ভাল লাগিছে আপোনাৰ ঘৰ আহি পিনে আহিছোঁ মোৰ ইয়াত সহযোগ কৰিছেহি আৰু তেওঁবিলাকে যথেষ্ট সহায়ো কৰিছে তেখেতসকলৰ যিসকলে মোৰ কাৰণে ইমানবোৰ কষ্ট কৰিছে তেওঁবিলাকলৈ মই শুভেচ্ছা জনাইছোঁ আপুনি স্বাধীনতা সংগ্ৰামত জড়িত হৈছিল বুলি মই গম পাইছোঁ তাৰ কিবা স্মৃতি মনত আছে নেকি স্বাধীনতা সংগ্ৰামৰ গোলাঘাটৰ ঘৰ কোঁৱৰত ফাঁচি পিছত গোটেই এৰিয়া লাগি মানে পুলিচে গাৰ্ড দি আছিল তাৰ মাজেদি মই ৰাজগড় শালমাৰি এনেকৈ ঠাইৰ পৰা ডাক অনা নিয়া কৰিছিলোঁ হেৰি নামপুৰ নাম মানে নামৰ ফলত হয় হয়
তাতে তেতিয়া মানে ফোনৰ কোনো যোগাযোগ নাছিল মই লৈ যাওঁ মোক সহযোগ কৰিছিলে মোৰ মোমাই আছে এজন আছিল ৰিজাল্টাৰীৰ দাঁতিতে তেখেতকে লৈ যাওঁ ইফালে গাৰ্ডবোৰ আছে মাজে কৈছিলে যে তুমি আঁতৰি নাযাবা গাৰ্ড যিসকল আছে সেইসকলক দাঁতিয়েদি যাবাগৈ ভয় নকৰিবা এনেকৈ মই মানে দাক অনা নিয়া কৰিছিলোঁ ইয়াৰ কৰ্মীসকলে কিবিলাক কৰিছে আৰু কি কি কৰিব লাগে সেইফালৰ পৰাও আনোঁ এইফালৰ পৰাও মই নিওঁ কেনেকৈ মই কাম কৰিছোঁ হয় হয় ভাল লাগিল আপোনাৰ এই স্মৃতি ৰোমন্থন কৰিলে আপুনি ভাল লাগিল আপোনাৰ কথাখিনি শুনি জানিব পাৰি আমি হয় হয় ধন্যবাদ পেঞ্চন মানে এতিয়া নহয় নহয় আপুনি যে সংগ্ৰামৰ পেঞ্চন দিছিলে ৰাইজে নেলায় বুলি ক'লে যে নেলায় মানে তিনিচুকীয়াৰ পৰা পাৰ্টি এটা আহিছিলে তেওঁবিলাকক ক'লোঁ যে আমাৰ দেশৰ কাৰণে যদি কবুল কৰিলোঁ আৰু পেঞ্চন নালাগে মই হয় হয় আপুনি এইটো ত্যাগ কৰিলে পেঞ্চনটো হয় আপোনাৰ এই ত্যাগৰ কাৰণে আমি সন্মান জনাইছোঁ ধন্যবাদ আপোনাৰ শিক্ষা জীৱন আৰু চাকৰি জীৱনৰ বিষয়ে দুআষাৰমান আমাক জনাওকচোন আপোনাক কৈছে এই যে শিক্ষা জীৱনটো আৰু চাকৰি জীৱনটোৰ দুআষাৰ ক'বলৈ কৈছে কেনেকৈ আপুনি শিক্ষাটো লাভ কৰিছিলে কেনেকৈ কিমান দূৰ কষ্ট কৰিছিলে চাকৰি জীৱনটো মোৰ ভালেই লাগিলে মই 51 চনৰ পৰা চাকৰিত ভৰ্তি হৈছিলোঁ চাকৰি কৰি মানে ল'ৰা ছোৱালীবিলাকৰ মৰম চেনেহ ৰাইজৰ মৰম চেনেহত চাকৰিটো সুকলমে কৰিব গ'লোঁ 1951 চনৰ নৱেম্বৰ মাহৰ মই চাকৰিত সোমাইছিলোঁ মই পঞ্চাছ চনত মানে হেৰি দিছিলোঁ পৰীক্ষা মেট্ৰিক পৰীক্ষা উত্তীৰ্ণ হ'ব নোৱাৰিলোঁ ইতিমধ্যে কৰিগাঁৱতে এখন এম ই স্কুল স্থাপন কৰিলে আমাৰ প্ৰয়াত অম্বিকা চৰণ কোঁৱৰে তাতে মোক কিছুদিনৰ কাৰণে থাকিবলৈ কৈছিল আৰু মই সেই ভ্ৰমণ বাৰু 51 চনৰ পৰা 1988 চনলৈকে চাকৰি কৰি থাকিলোঁ হয় হয় আৰু আপোনাৰ শিক্ষা জীৱনৰ বিষয়ে দুআষাৰ ক'ব আপুনি কোন স্কুলত পঢ়িছিলে তাৰ বিষয়ে দুআষাৰ ক'ব আপুনি প্ৰথম স্কুল যে নামভৰ্তি কৰি একেবাৰে শেষান্ত পৰীক্ষালৈকে ক'ত ক'ত পঢ়িছিলে কেনেকৈ পঢ়িছিলে সেয়া তাৰ বিষয়ে ক'ব মই মানে টিখাং হাই স্কুলৰ পৰা মেট্ৰিক পৰীক্ষা দিছিলোঁ কিন্তু উত্তীৰ্ণ হ'ব নোৱাৰিলোঁ সেয়ে গুৱাহাটী চনত পঞ্চাছ চনত উত্তীৰ্ণ শিক্ষাৰ পৰীক্ষা উত্তীৰ্ণ হ'ব নোৱাৰিলোঁ আমাৰ ইয়াতে এজন প্ৰয়াত মহেন্দ্ৰ চন্দ্ৰ কোঁৱৰে মৰাণ বৰদোৱা হাইস্কুলত চাকৰি কৰিছিল তেওঁৰ লগতে তেওঁক সহায় কৰিবৰ কাৰণে মোকো লৈ গৈ মই মৰাণ বৰদোৱা হাইস্কুলত এবছৰ কাল পঢ়িছিলোঁ তেওঁ আকৌ টিংখাঙত আকৌ হাইস্কুল পাতিবলৈ ল'লে
তেও গুছলাইলে মইও গুছলাইল হয় হয় গুছলাইল ইয়াতে মানে কুমৰ গাঁৱতে এম ই স্কুলৰ এখন প্ৰতিষ্ঠা কৰি এম ই স্কুলৰ একাউণ্টচনক ভৰ্তি হ'লোঁ আৰু 88 চনত মই অৱসৰ গ্ৰহণ কৰিলোঁ হয় হয় আপোনাৰ বাই পুৰণি স্মৃতি অৱসৰ গ্ৰহণ কৰি মই এতিয়া পেঞ্চন লৈ চলি আছোঁ হয় হয় পুৰণি স্মৃতিখিনি আপোনাৰ নিমন্ত্ৰণ কৰিলে আপুনি ভাল লাগিলে আমিও জানিব পাৰি আপোনাৰ দীৰ্ঘায়ু কামনা কৰিলোঁ ধন্যবাদ ৰাইজে সুন্দৰকৈ ভোজন পৰিৱেশন কৰি আছে এয়া অনু মীনা এয়া গ্ৰুপ ফটো এয়া তেখেতৰ সময়ে সময়ে প্ৰাপ্ত পুৰস্কাৰ আৰু সম্বৰ্ণাসমূহ এয়া 95 বছৰ বয়সীয়া কেকটো আৰু ইয়াক তেখেতৰ পৰিয়ালৰ গ্ৰুপ ফটো